নাগৰিকত্ব সংশোধনী আইন অৰ্থাৎ কাখন বলবৎ কৰি তেওঁলোকে দুহেজাৰ চৈধ্য চনৰ একত্ৰিছ ডিচেম্বৰৰ পূৰ্বে অহা মানুহ মানুহৰ যি নাগৰিকত্ব নাগৰিকত্ব সম্পৰ্কীয় যি গোচৰ সেই গোচৰ তেওঁলোকে বিদেশী তেওঁলোকে বিদেশী অধি অধিসূচনা জাৰি কৰি বিদেশী ন্যায়াধীকৰণত তেওঁলোকে অধিসূচনা জাৰি কৰি যি যি কৰি যি জাৰি কৰিলে তাক আমি ছাত্ৰ তীৱ গৰিহণা দিছোঁ আৰু আমি ছাত্ৰ পূৰ্বৰে পৰাই এই যি নাগৰিকত্ব সংশোধনী সংগঠনৰ এই এই সংগঠন বিধেয়কখনৰ আইনখনৰ প্ৰতি আমি আন্দোলন কৰি আহিছোঁ কিন্তু এই চৰকাৰখনে অসমীয়া ৰাইজৰ কথা নাভাবি অসমীয়া খিলঞ্জীয়া ৰাইজৰ কথা নাভাবি জনতাৰ মূৰত মাধমাৰ দি অসমত অসমীয়া মানুহৰ যি স্বতন্ত্ৰতা অসমীয়া মানুহৰ যি স্বাধীনতা সেই স্বাধীনতা তেওঁলোকে খৰ্ব কৰি বহিৰাগত বিদেশীক তেওঁলোকে স্থান দি পেলাই যি অসমক অসমকৈ ধ্বংস কৰিব বিচাৰিছে সেয়া আমি ছাত্ৰ সন্থাই কোনো কালে নামানো আৰু আমাৰ আমি ছাত্ৰ সন্থাই আমাৰ এই আন্দোলন ধাৰাবাহিক থাকিব ইয়াতকৈ ভয়ংকৰ আন্দোলন হ'ব অসমৰ ছাত্ৰ সন্থাই লগতে অসমৰ ৰাইজক লৈ পেলাই ইয়াতকৈ তীব্ৰতৰ আন্দোলন গঢ়ি তুলি ইয়াত কিন্তু ইয়াত সম্পূৰ্ণ জগৰীয়া হ'ব এই বিজেপি চৰকাৰখন কা মনা নাছিল আৰু কা কেতিয়াও নামানে যি জাতিবংশী নাগৰিকত্ব সংশোধনী বিলখনে অসমীয়া জাতি ভাষা কলা সংস্কৃতি নিষেধ কৰি দিব সেই আইন ছাত্ৰ সন্থাই কেতিয়াও নামানে আৰু ছাত্ৰ সন্থাই পূৰ্বৰে পৰা আন্দোলন কৰি আহিছিল যে কা কা গৃহীত কৰিব নালাগে কিন্তু এই চৰকাৰখনে তেওঁলোকে আন্দোলন আওকাণ কৰি তেখেতলোকে কা গৃহীত কৰিছে ছাত্ৰ সন্থাই তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ আজি এই আন্দোলনস্থলীৰ পৰা আমি চৰকাৰক সকীয়াই দিব বিচাৰিছোঁ যি পৰ্যন্ত কা বাতিল নকৰিব সেই পৰ্যন্ত ছাত্ৰ সন্ত্ৰাৰ আন্দোলন অব্যাহত থাকিব আৰু ইয়াতকৈও তীব্ৰতৰ আন্দোলন হ'বই সেয়া স্পষ্ট কথা